Hello everyone, welcome back to my YouTube channel. Akha korisu hokolu bhale asar hokolu bhale thako. Ei video tu hoise Biswakarma Puja bishek aru amar Biswakhonor srosta buli kobo pare Biswakhonor designer aru teo ei egoraki devo hilpir asolote janma joyanti bishek he video tu aru aminu kene koi patisthilu ba horu koi uchapon korisilu ami he din tu take apnalok dekhabole ma duta man clip rakhisilu take aji agboraisu akha korim aplake video tu sai bhal pabo aru hokolu hoitu ghor Biswakarma Puja patisile moi short video ji দিছিলো আৰু শর্ট ভিডিওটো মই হুটুতে সকলোৱে কমেন্ট কৰিছিলে ধুনিয়া ধুনিয়া কৈ কেনেকৈ প্ৰখাত গুটাইছিলে কি কৰিছিলে হেয়া ময়ো ৰাতিপুৱাই গাপা ধুই এজোর অরেঞ্জ কালৰৰ কাপোৰ পিন্ধি লৈছো এই কাপোৰযোৰ বৰ আপোনালোক সকলোৱে চিনি পায় কাৰণ হেদিনাখন আছিলে মঙ্গলবাৰ আৰু মই মঙ্গলবাৰ বিশেষ কাপোৰযোৰ পিন্ধিছিলো ৰাতিপুৱা কামকেটা কৰি গাপা ধুই ডাইৰেক্ট কাপোৰযোৰ পিন্ধি লৈছিলো কাৰণ আমাৰ স্কুল বন্ধ নাছিলে হেদিনাখন আৰু হে ভাবিলো একেবাৰে ৰেডি হৈ যাও পূজা ভাগু কৰা হ'ব লগতে মই একেবাৰে স্কুললে যাবগে পাৰিম পূজা ভাগ কৰিলো এতিয়া আপোনালোকক মই দেখুৱাই আছো যে মই কলকাতাৰ পৰা যে আনিছিলো পার্লৰ ইয়াৰিংযোৰ মানে ইয়াৰিং সেট লগতে এনেকৈ এটা পেণ্ডেণ্ট আছে হেতু মই ইউজ কৰাই নাই তেলেকে মানে চেইন বাগিবা ৰছি পিনিব লাগিব ডিঙিত জেতিয়াৰ পৰা এই সূৰ্য যন্ত্ৰটো পিনিবলৈ ললো তেতিয়াৰ পৰা চেইনডালো খুলি পেলালো লগতে বেলেগ একো পিন্ধাই নাই মই সেইডালকে পিন্ধি আছো আৰু তাতে দুটা বস্তু লাগি থকাৰ কাৰণে আৰু পেণ্ডেণ্ট পিনিবলৈ জেগা নাই তাৰপিছতে মই কাপোৰ কেইটামান মেলিবলৈ আহিলো ওপৰলৈ আৰু দেখিছো বেটাই চাইকেলখন ধুই আছে ধুনীয়াকৈ সৰুতে বাৰু কোনে এনেকৈ চাইকেলবোৰ ধুইছিলে নিজৰ লগতে খুব ধুনিয়াকে ঘঁহি ঘঁহি ধুই মালা পিন্ধাই ফুট দি গোটেই গাঁওখনতে চলাই ফুৰিছিলে বাৰু বাৰু এতিয়াও কাৰোবাৰ কাৰোবাৰ আছে চাইকেল এতিয়াও ধুনীয়াকৈ ধুইছে চাগে পূজা কৰিছে লগতে স্কুটিবোৰ আছে গাড়ীবোৰ আছেই আৰু সঁচাকৈ চাইকেল লৈ ফুৰা সেই দিনকেইটা কিন্তু বহুত বেছি ভাল লগা আছিলে আৰু তেতিয়াৰ বিশ্বকৰ্মা পূজা বুলি ক'লে আমি যিহেতুকে বাগানৰ ওচৰতে আছিলোঁ আমাৰ ঘৰ যিহেতুকে বাগানৰ ওচৰত আমি বছৰত এদিন এই বাগানৰ ভিতৰৰ ফেক্টৰীত মানে সোমাব পাইছিলোঁ আৰু ফেক্টৰীৰ পূজাবোৰ বহুত ডাঙৰকৈ পাতে মানে যিমান মানুহ যায় সকলোকে প্ৰসাদ দিয়ে আৰু সেই প্ৰসাদ আনিবলৈকে এটা পলিথিন লৈ কেইবাৰলৈকে যে গৈছিল ঠিক নাই দেই এতিয়া ভাবিলে হাঁহি উঠে কিন্তু সঁচাকৈ যিমানেই যি নহওক আচলতে এতিয়া লাজ অনুভৱ নকৰোঁ ভাল লগা আছিলে সেইবোৰ নষ্টালজিক হৈ পৰোঁ এতিয়াও আৰু কিমান ধুনীয়াকৈ আচলতে চেলিব্ৰেট কৰিছিলোঁ গোটেই দিনটো ফুৰিছিলোঁ তেতিয়া স্কুলো বন্ধ আছিল নে নাছিল মই ঠিক পাহৰি গৈছোঁ কিন্তু স্কুল কেতিয়াও যোৱা নাছিলোঁ গোটেই দিনটো লগৰ ল'ৰা ছোৱালীৰ লগত আচলতে চাইকেল লৈ ঘূৰি ফুৰিছিলোঁ প্ৰত্যেকৰ ঘৰতে পূজা খাইছিলোঁ খিচিৰি খাইছিলোঁ কিন্তু চবতকৈ ভাল লগা আছিলে বাগানৰ আচলতে যিভাগ পূজা দিনতো প্ৰসাদ লৈছিলোঁ লৈছিলোঁ আৰু গধূলি খুব ডাঙৰকৈ মেলা হৈছিলে আমাৰ তাতে পৰ্দাত ডাঙৰকৈ চিনেমা লগাই দিয়ে আৰু গধূলি চিনেমাখন নাচালোঁ গোটেই মেলাত এপাক ফুৰাৰ যিটো আনন্দ নহয় সঁচাকৈ বহুত বেছি মনত এতিয়াও সজীৱ হৈ আছে আৰু তাৰপিছত এয়া মই বনাই আছোঁ এতিয়া পায়স খীৰ মানে বনাই আছোঁ খীৰ বুলি ক'লে ঠিক খীৰ টাইপৰ বনোৱা নাই মই অলপ মানে গোটা টাইপৰকৈ বনাম আৰু মই লৈছিলোঁ 2 লিটাৰ গাখীৰ তাতে মই মাত্ৰ দিছিলোঁ চাউল 200 গ্ৰাম মোৰ বাচনটো অলপমান সৰু হ'ল সেইদিনাখন আৰু অকণমান ডাঙৰ হ'ব লাগিছিলে যিহেতুকে ইমান বেছি মানুহ নহয় আমি ভাড়া ঘৰ কেতিয়াবা প্ৰয়োজন হৈ যায় কিন্তু এতিয়া ভাবিছোঁ কেতিয়াবা এদিনৰ কাৰণেই আমাক বাচনবোৰৰ প্ৰয়োজন হয় যিকোনো বস্তু আপুনি ভাড়া ঘৰ বুলি কমাই ল'ব নোৱাৰে আচলতে গোটেই সম্পূৰ্ণ ঘৰ এখনৰ বস্তুৱে প্ৰয়োজন হৈ যায় এদিনৰ কাৰণে হ'লেও আৰু আজি মই কোনো ধৰণৰ চেনি বা গুড় ব্যৱহাৰ কৰা নাই মিঠাই মেদ এটা দিছোঁ অলপ কম পৰিমাণৰ চেনি দিছোঁ যিহেতুকে আমাৰ ফ্লেটকেইটা যিমান মানে ফ্লেটত মানুহ আছে আমাৰ সকলোৱে কমেই খায় মিঠা সেয়ে ভাবিলোঁ অকণমান কমাই দিওঁ আৰু পৰিমাণটো ভাবিছিলোঁ মই ঠিকেই হ'ব গোটেই মানে স্কুললৈও লৈ যাব পাৰিম তেওঁলোকৰ স্কুললৈও দিব পাৰিম সেয়ে মানে জোখমতে ধুনীয়াকৈ বনাইছিলোঁ কিন্তু পিছত ইমানকৈ নহ'লগৈ পায়স মানে কমি গ'ল কাৰণ আমাৰ বিল্ডিঙত মানে আমাৰ এপাৰ্টমেণ্টত সেইদিনাখনেই লগাই আছিলে CCTV আৰু CCTV লগাই থকা মিস্ত্ৰীকেইজনকে আদি কৰি আমাৰ এটা ফ্ল'ৰ সম্পূৰ্ণকৈ বনাই থকা হৈছে এতিয়া নতুনকৈ মানে দুটা পাৰ্ট বনাই আছে আৰু সেই কাৰণে বহুত কেইজন মানুহ গোট খালে ভালো লাগিলে যে মেইন মানুহকেইজনক মই প্ৰসাদ খুৱাব পালোঁ সেইদিনাখনৰ দিনটোত মানে গোটেই মিস্ত্ৰী বুলি ক'লে আচলতে শিল্পী একো একোজন তেওঁলোকেই গোটেইখন যিহেতুকে গঢ়ি তোলে তেওঁলোকে যিহেতুকে নিৰ্মাণ কৰে সেইকাৰণে বিশ্বকৰ্মাৰ মেইন ভগৱানক পূজা কৰাৰ সেইদিনাখন আচলতে সাৰ্থক যেন লাগিল যে তেওঁলোকক খুৱাবলৈ পালোঁ আৰু তেওঁলোক আছিলে মুছলমান সম্প্ৰদায় গতিকে তেওঁলোকে কোনো ধৰণৰ পূজা পাতল নকৰে সেইকাৰণে মোৰ মনটো আৰু ভাল লাগিলে যে আমাৰ ঘৰতে তেওঁলোকে প্ৰসাদ খাবলৈ পালে আৰু তেওঁলোকো খুব সুখী হ'ল মই যেতিয়া প্ৰসাদখিনি দিবলৈ গৈছোঁ তেতিয়া কৈছে বাইদেউ বহুত ভাল লাগিলে দেই আপুনি যে দিলে বুলি তো মোৰ বহুত বেছি ভাল লাগিলে সেইদিনাখন আৰু এতিয়া আপোনালোকে দেখি আছে ধুনীয়াকৈ মই সজাই পৰাই ল'লোঁ পূজাভাগ মানে প্ৰথম মই আৰম্ভণি কৰি দিছোঁ মানুহজনে কৰিব
আৰু মালা আনিছিলো কিভাগে ধুনিয়াকৈ ফুটছো দিলো তাৰ পিছতে ইয়া মই আমি প্ৰাৰ্থনাও কৰিম আমি যেতিয়া কিবা এটা ঘৰত পাতো হয় বিশ্বকৰ্মা পূজা হয় সৰস্বতী পূজা লক্ষী পূজা আমি গোটেই কিজনে প্ৰাৰ্থনা কৰো এনেকৈ আৰু পদুম ফুলৰ কলি এপা আনিছিলো সেয়াও আগবঢ়ালো তাৰ পিছত এয়া হৈছে মেইন ভোগ আৰু সকলোৱে মোক কমেণ্টত সেইদিনাখন লিখিছিলে শ্বৰ্ট ভিডিঅ' চাই যে দেখি খাওঁ খাওঁ লাগিছে বুলি সঁচাকৈ যোনেই খাইছে তেওঁলোক সকলোৱে কৈছে যে বহুত বেছি ভাল হৈছিলে বুলি আৰু এয়া এতিয়া আমাৰ পূজা ভাগ হৈ গ'ল আমি গোটেইকেইজনে মিলি প্ৰাৰ্থনা ভাগ কৰিলোঁ আৰু এতিয়া ইজনে সিজনক ফুট লগাই দিছোঁ ভিডিঅ'টোত ফুলমণি নাই বুলি আকৌ কমেণ্টো আহিব নালাগে কাৰণ ভণ্টিয়েগৰাকীয়ে কমেণ্ট কৰিছিলে যে কিয় নেদেখে বুলি তাইক প্ৰতিটো ভিডিঅ'ত আচলতে দেখুৱাই থকাটো মই ভাবোঁ তাই চিকিউৰ ফিল নকৰে আমিও নকৰোঁ সেইকাৰণে আমি দেখুৱাই নাথাকোঁ কিন্তু প্ৰতিটো ক্ষেত্ৰত তাই থাকে আৰু তাৰপিছত এয়া বেটাৰ চাইকেলখনৰ ওপৰত আছে পূজা কৰিব গ'লোঁ মই তাকে কৈ আছিলোঁ যে হে ভগৱান একেবাৰে তুমি লগ দিবা দেই এই চাইকেলখন লৈ যাতে সি কলেজলৈ যাব পাৰে বুলি আৰু ইমান বেছি হাঁহিছে সি মাক কি কৰি আছা বুলি মই এখন লৈ নাযাওঁতেই কলেজলৈ বুলি মই জোকাই আছিলোঁ আচলতে তাৰপিছত আহিলোঁ আমি ইয়াত তললৈ পাৰ্কিঙত আমাৰ গাড়ীখনক পূজা কৰিবলৈ আৰু সদায় যেন এই গাড়ীখনে আমাক যেনেকৈ লগ দিয়ে আছে ভগৱানে এনেকৈ সদায় লগ দি থাকক মানুহজনক খুব ধুনীয়াকৈ এখন বাহনেৰে অহা যোৱা কৰে স্কুললৈ আৰু সদায় যেন আমাৰ লগত এনেকৈ থাকে ভালকৈ সেয়ে মই তাৰপিছত স্বস্তিক আঁকি দিলোঁ আৰু তাৰপিছতে এয়া ভিতৰলৈ পূজা কৰিব গৈছোঁ ভিতৰৰ পূজাভাগ মই কৰিছোঁ প্ৰাৰ্থনা যে সোনকালে গাড়ীখন পাৰ্ফেক্টলি চলাব পাৰিব লাগে কাৰণ কেতিয়াবা অসুবিধা হৈ যায় মানুহজনে মোক গাড়ীখন এৰি দিবলৈ ভয় কৰে আৰু ময়ো লগতে ভয় কৰোঁ একেবাৰে লৈ যাবলৈ মানে পাৰ্ফেক্ট হোৱা নাই সেয়ে তাৰপিছত এয়া চাৰিভাগকৈ সজাই সজাই মই কঢ়িয়াই আছোঁ তললৈ প্ৰসাদ মানে সৰু ডলাখনত নিছোঁ তাকে ভাবিছোঁ কৈছোঁৱে নহয় ঘৰ এখনত প্ৰতিটো বস্তুৰে প্ৰয়োজন ভাবিছোঁ ডাঙৰ ডলা এখন ল'ব লাগিব আৰু স্কুললৈও অলপমানহে লৈ যাবলৈ পালোঁ আৰু এতিয়া স্কুলৰ পৰা আহিয়ে খুব বেছি ভাল লাগিছে যে মোৰ পাৰ্চেল এটা আহিলে কাৰণ পাৰ্চেলটো মই আগতেই লৈছিলোঁ পিছে মই এক্সচেঞ্জ কৰিছিলোঁ আৰু এইটো আছিলে এগছ চাকি চাকি গছৰ কথা বহুতেই কমেণ্ট কৰিছিলে যে ষ্টীলৰ চাকি নজ্বলাবা বা ষ্টীলৰ চাকি নজ্বলাবা ভাৰতী সলনি কৰা আৰু সেয়ে এয়া মই ল'লোঁ ফাইনেলি চাকি মোৰ ঘৰত বা আমাৰ ঘৰৰ যিখন মেইন থাপনা তাতে আছে লগতে মোৰ ৰুমত মানে আমাৰ ঘৰৰ আমাৰ ৰুমটোতো আছে এনেকুৱাকৈ ষ্টীল আমি নজ্বলাওঁ কিন্তু মই যিভাগ ষ্টীলৰ ধূপৰ দানি হওক বা চাকি গছ জ্বলাই আছিলোঁ সেয়া দাদা এজনে মোক গিফ্ট কৰা আছিলে সেয়ে বেয়া পাওঁ এৰি দিবলৈ তেওঁ বুলি মানে মই জ্বলাই আছিলোঁ আৰু এতিয়া এয়া বেটাক অলপ পঢ়াই আছোঁ দুপৰীয়া সময়ত কাৰণ পৰীক্ষা আহি পালেহিয়ে মই সময় নাপাওঁ পঢ়াবলৈ সেই স্কুলৰ পৰা আহি পঢ়াই আছিলোঁ তেনেকুৱাতে দেউতাকে লৈ আহিলে এগালমান প্ৰসাদ আমি প্ৰসাদ খালোঁ আৰু এতিয়া ভাত পানী খাই শুইছোঁ আৰু এইখিনি হৈছে আবেলি সময়ৰ মই ভাবিলোঁ গাখীৰ আছে চাহ বনাওঁ বুলি সেই পেকেটটো উলিয়াই আনিলোঁ পিছে অকণমান হ'ল আৰু সেই তাকে এতিয়া বনাইছোঁ চাহ মানে এতিয়া দুকাপ বনাই আছোঁ চাহ ফুলমণি আৰু বেটা শুই উঠিয়ে গ'ল পৰাঠা খাবলৈ ওচৰতে পৰাঠা হাউচ আছে পৰাঠা খাবলৈ খুব ভাল আৰু সেয়ে সিহঁত দুয়োটা গ'ল পৰাঠা খাবলৈ আৰু আমি দুয়োজনে ঘৰতে ক্ষীৰ অকণমান লৈ পিনে পুৰি আছিলে পুৰি খালোঁ আৰু তাৰপিছতে দেখিলোঁ সিহঁত দুয়োটাই পৰাঠা দুটা পেক কৰি লৈহে আহিলে বোলে ইয়াতহে খাব কাৰণ তাতে বহুত বেছি ভিৰ লাগি আছিলে সেইকাৰণে নাখালে ঘৰত আহি খাম বুলি লৈ গুচি আহিলে পৰাঠা খাই মেলি চাহকাপ খাই আমি আকৌ কিতাপ পত্ৰ উলিয়াই ল'লোঁ আৰু ফুলমণিকো এফালে দেখুৱাই আছোঁ মই এফালে বেটাকো দেখাই আছোঁ কাৰণ দুয়োটাকে পঢ়াব লগা হয় কেতিয়াবা মই ফুলমণিক চাওঁ সদায় বাৰু নাচাওঁ আৰু ইংলিছৰ দুটামান কুৱেশ্যন দি পিনে তাইক কৰিবলৈ দিছোঁ আৰু এয়া গধূলি সময় হ'ল ধুনীয়াকৈ জোন বাইদেউ ওলাইছে আমি অকণমান গধূলি সময়ত সদায় আহোঁ খুব ভাল লাগে এইখিনি সময় এনেকৈ পাৰ কৰিলে একদম ঘৰৰ চোতালত বহি থকা যেন লাগে আৰু ঠিক তেনেকুৱাতে স্কুলৰ ৰান্ধনী বাইদেউ আহিলে কাৰণ ভাদমহীয়া নাম সামৰণি আছিলে ভাদমাহ শেষ আৰু নাম সামৰণি কৰি নামঘৰৰ পৰা বাহিৰে বাহিৰে আহিছে মোক প্ৰসাদ দিবলৈ বুলি তাকে কৈছে যে টৰ্চ লৈ আহিছোঁ মই চিন্তা কৰিব নালাগে মই কৈছোঁ ইমান সন্ধিয়া হ'ল আপুনি কেনেকৈ যাব বুলি বোলে নহয় যাব পাৰিম বুলি ক'লে আৰু বাইদেউ যোৱাৰ পিছতে এয়া মই নতুন চাকি গছেৰে গধূলি চাকি গছ জ্বলালোঁ ভাল লাগিছেনে বাৰু দেখিবলৈ মোৰ কিন্তু খুব ভাল লাগিছে আৰু ধন্যবাদ সকলোকে যিসকলে মোক চাকি গছ সলনি কৰিব ক'লে আপোনালোকে কোৱাৰ বাবে হয়তো সলনি কৰিলোঁ নহ'লে ভাবি থাকোঁতে গ'লহেঁতেন কেতিয়াবা সলনি কৰিমকৈ আৰু এয়া এঘৰ এঘৰকৈ আমালৈও প্ৰসাদ আহিলে লাহে লাহে ইমান বেছি প্ৰসাদ হৈছে দিনটো প্ৰসাদকে খাই আছোঁ কিন্তু এইভাগ প্ৰসাদ আছিলে বিশেষ কাৰণ এইভাগ প্ৰসাদ আছিলে ভাদমহীয়া শেষ প্ৰসাদ আৰু লগতে ইয়াতে কেঁচা মিঠৈ আছিলে আৰু আমি বুট মগু দিয়া নাছিলোঁ মই কৈছোঁৱে ভিডিঅ' এটাত বিষক্ৰিয়া হৈয়ে থকাৰ বাবে ভয়তে দিয়া নাছিলোঁ কিন্তু যেতিয়া এনেকৈ প্ৰসাদবোৰ দেখিলোঁ ভগৱানৰ নাম লৈ খাই দিলোঁ যি হয় দেখা যাব বুলি ভগৱান আছে তেওঁ কেতিয়াও বেয়া নকৰে আৰু আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে আৰু কেনেকুৱা পালে আপোনালোকে জনাবলৈ নাপাহৰিব আকৌ লগ পাম নেক্সট ভিডিঅ'ত।